ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আমাৰ অভিযান অব্যাহত আছে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসম ৰাজ্যখনক সম্পূৰ্ণৰূপে ড্ৰাগছ মুক্ত কৰিব বিচৰাৰ তেওঁৰ যি পৰিকল্পনা তাৰ আওতালৈ আমি আমাৰ এই অভিযান অব্যাহত ৰাখিছোঁ আৰু আজি পুৱতি নিশা আমি এটা বিশেষ সূত্ৰৰ পম্পেটি ঘুংঘুৰ বাইপাছত আমি এটা অভিযান চলাইছিলোঁ আৰু এই অভিযান কালত আমি এখন স্কৰপিঅ' গাড়ী স্কৰপিঅ' গাড়ীখনৰ নাম্বাৰ হ'ল এ এছ জিৰ' ওৱান এফ জেড ডাবল ফ'ৰ টু ওৱান এই গাড়ীখন আমি তাত ইণ্টাৰচেপ্ট কৰোঁ আৰু ইণ্টাৰচেপ্ট কৰি আমি দুজনকৈ ব্যক্তি এই গাড়ীখনত থকা দুজনকৈ ব্যক্তিক আমি সোধ পোছ কৰোঁ দুজন ব্যক্তিৰ নাম হ'ল ইনজামুল হক লস্কৰ তেওঁৰ ঘৰ হ'ল কাবুগঞ্জ চোনাই আৰু দ্বিতীয়জন ব্যক্তি হ'ল হুছেইন আহমেদ বৰভূঞা তেওঁৰ ঘৰ হ'ল বাঘা ধলাই এই দুইজন ব্যক্তিক আমি সোধ পোছ কৰোঁতে তেওঁলোকৰ পজেচনৰ পৰা বৃহৎ পৰিমাণৰ নিচাযুক্ত সামগ্ৰী বিছ হেজাৰ য়াবা টেবলেট আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু সেই বিছ হেজাৰ য়াবা টেবলেট আমি স্থলীতে ড্ৰাগ ডিটেকশ্যন কিটৰ জৰিয়তে আমি পৰীক্ষণ কৰোঁ আৰু পৰীক্ষণত ইতিবাচক ফলাফল পোৱাৰ পিছত আমি গোটেই সামগ্ৰীখিনি ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ উপস্থিতিত আমি সামগ্ৰীখিনি আমি জব্দ কৰোঁ প্ৰাৰম্ভিক তদন্তত দেখা গৈছে যে এই সামগ্ৰীখিনি চুবুৰীয়া ৰাজ্যৰ পৰা আমাৰ জিলাৰ মাধ্যমেৰে মাধ্যমেৰে বহিঃ ৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোকৰ এটা বৃহৎ পৰিকল্পনা আছিলে আৰু আমি এই এটা সূত্ৰৰ পম খেতি তেওঁলোকৰ এই যি যি ইলিগেল তেওঁলোকৰ মটিভ আছিলে সেইটো আমি তেওঁলোকক ফাদিল কৰিবলৈ আমি সক্ষম হ'লোঁ এই যিখিনি সামগ্ৰী আমি জব্দ কৰিলোঁ সেই জব্দকৃত সামগ্ৰীখিনিৰ আজিৰ সময়ত চোৰাং বজাৰত ইয়াৰ মূল্য প্ৰায় ছয় কোটিৰো অধিক হ'ব গতিকে আমি এতিয়াও তদন্ত চলাই আছোঁ আৰু ইয়াৰ লগত আন্তঃৰাজ্যিক এটা চক্ৰ জড়িত হৈ আছে তেওঁলোকক যাতে শীঘ্ৰেই কৰায়ত্ব কৰি কঠোৰতম আইনগত ব্যৱস্থা ল'ব পাৰোঁ পাৰোঁ তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ আৰু প্ৰাৰম্ভিক তদন্ত কালত দেখা গৈছে যে এই যি সামগ্ৰী আছে এই সামগ্ৰীখিনিৰ লগত এটা আন্তজিলা এটা চক্ৰও জড়িত হৈ আছে গতিকে তেওঁলোককো আমি শীঘ্ৰেই কৰায়ত্ব কৰিব পাৰিম বুলি সক্ষম কৰায়ত্ব কৰিব পাৰিম বুলি ধাৰণা কৰিছোঁ আৰু আমাৰ এই যি অভিযান এই অব্যাহত থাকিব আৰু জিলাখনত যেতিয়ালৈকে সম্পূৰ্ণৰূপে ডাকমুক্ত নহয় তেতিয়ালৈকে আমাৰ এই অভিযান অব্যাহত থাকিব